মোক খুব ভাল লাগিছে ইয়ালৈ আহি মানসৰ এই যি প্ৰচেষ্টা সঁচাকৈ শলাগ ল'বলগীয়া তেখেতে যথেষ্ট উৎসাহেৰে এইখিনি আৰম্ভ কৰিছে কামখিনি আৰু দেখি খুব ভাল লাগিছে তেখেতে যথেষ্টখিনি কষ্ট কৰিছে তেখেতে এটা বহুত লুক্ৰেটিভ বুলি ক'ম মই চাকৰি এৰি বাহিৰত চাকৰি নদী পৰ্যটনৰ যিটো ইয়াত ব্যৱস্থা কৰিছে আমি সঁচাকৈ এইটো খুব উপভোগ কৰিছোঁ আৰু মাজুলীৰ মাজত ব্ৰহ্মপুত্ৰৰ মাজত সঁচাকৈ মানে এনেকুৱা নৌকা বিহাৰ কৰিব পৰাটো সঁচাকৈ ভাগ্য বুলিয়ে ক'ম কাৰণো আমি এইখিনি কৰিবলৈ আমি বহুত দূৰ যাব লাগিব বহুত বাহিৰত আমি এইখিনি কৰি আহোঁ আৰু আমি ইয়াত কওঁহি যে তাত তেনেকুৱা ইয়াত তেনেকুৱা কিন্তু ইয়াত আপুনি দেখিব ইমান সৌন্দৰ্য এটা ইমান ধুনীয়া পৰিৱেশ এটা নদীৰ মাজত ব্ৰহ্মপুত্ৰৰ লুইতৰ মাজত আৰু চাপৰি আপুনি দেখিব কিমান ধুনীয়া মানসে এইখিনি কৰিছে আমি যথেষ্ট আনন্দিত আৰু মই ভাবোঁ এই আৰু আগুৱাই যাওক আৰু পৰ্যটনৰ ক্ষেত্ৰত পৰিয়ালৰ সৈতে এতিয়া দুপৰীয়া হয় আমি মোৰ ছোৱালীও আহিছে তাইকো লৈ আহিছোঁ আজি তাইও যথেষ্ট ভাল পাইছে আৰু মই ভাবোঁ এইখিনি আমাৰ চৰকাৰেও এইখিনি অকণমান তেখেতসকলক সহায় কৰিলে আৰু ভাল হ'ব বুলি ভাবোঁ চাকৰি কৰি আছিলোঁ কিন্তু হয় ইউকেবেছ কোম্পানী এটাতে আছিলোঁ আৰু তাৰ বাহিৰেও বেলেগ বেলেগ জবত আছিলোঁ সেইটো বাৰু বৰ ডাঙৰ কথা নহয় কিন্তু নদী পৰ্যটনৰ মানে যিটো ডেভেলপমেণ্টটো লাহে লাহে বিশ্বত বহুত জেগাতে গৈছে মানুহবিলাক বেক টু দ্য ৰুট হৈছে আৰু সেইটো আমাৰ অসমত জৰুৰী আছিলে আৰু আগতেও কৰি আছিলে এনেকুৱা নহয় যে ময়ে আৰম্ভ কৰিছোঁ ইয়াৰ আগতে বহুতে কৰি আছে কিন্তু আপাৰ আছামত হয়তো কম আছিলে আৰু ডিব্ৰু চৈখোৱাফালে যদিও আছে বাকীখিনি ঠাইত নাছিলে আমি আৰম্ভ কৰিলোঁ ইয়াতে যোৰহাটত 2018 চনত আৰু নদীখনক আচলতে দেখাব লগা আছে পৃথিৱীৰ আমাৰ ব্ৰহ্মপুত্ৰ নদীখনক চবেই চিনিও পায় বহুতে যিসকলে মানে এই নদী মানে জিঅ'গ্ৰাফিৰ যিসকলে মানে হেৰি কৰে চৰ্চা কৰে বা যাৰ ইণ্টাৰেষ্ট আছে তেওঁলোকেতো মানে এইবিলাক জানেই তথাপিও ব্ৰহ্মপুত্ৰ নদীখনক মানুহৰ লগত হেৰি কৰি দিয়াৰ পৰিচয় কৰি দিয়া বহুত দৰকাৰ আছিল আৰু পটেনচিয়েলছ বহুত আছে এমপ্লয়মেণ্ট অপৰচুনিটিজ বহুত আছে সেইখিনি দেখি আমি আৰম্ভ কৰিছিলোঁ আৰু গৈ গৈ মোটামুটি 8-9 বছৰ আমাৰ হৈছেগৈ ৰাইজৰ সঁহাৰি খুবেই ভাল আৰু আমাক বিশেষকৈ সেই পৰিয়ালৰ মানুহবিলাক টিনেজাৰখিনিতকৈ আমাৰ অলপ বেছিকৈ মানে পৰিয়ালকেন্দ্ৰিক যিখিনি মানুহ সেইখিনিয়ে খুব বেছি আদৰি লৈছে আৰু তেওঁলোকে আমাৰ ডেইলি ক্ৰুজবিলাক তেওঁলোকে এটেণ্ড কৰে তেনেকৈ আমি চলি আছোঁ